So, hello everyone, and welcome back once again to the banking platform of Abhith Siksha. Abhith Siksha banking platform tule আপোনালোকক আকৌ এবাৰ মই পুনৰ স্বাগতম জনাইছো। So, আপোনালোকে অলৰেডি গম পায় যে আমি বেংকিঙৰ এভাৰেজ ক্লাছটো কৰি আছিলোঁ। আগতেও এভাৰেজৰ আমি অলৰেডি দুটা ক্লাছ কৰিছোঁ। So, আজি এইটো আমাৰ ক্লাছ নম্বৰ 3 নম্বৰ ক্লাছ হয়। So, অলৰেডি আমি এভাৰেজৰ যিমানখিনি কনচেপ্টছ আছিলে বা যিমানখিনি আমাৰ টাইপছ আছিলে সেইখিনি আমি ডিছকাছ কৰিছোঁ। সো মই কৈছিলোঁ যে আগৰ ক্লাছটোত যে আমি নেক্সট ক্লাছত যিমানখিনি আমাৰ মিছেলিনিয়াছ টাইপ মানে যিবোৰ কুৱেশ্যনছ আমাৰ প্ৰেক্টিকেল ৱৰ্ল্ড বা প্ৰেক্টিকেল লাইফৰ লগত ৰিলেটেড কৰি পেলাই যিবোৰ কুৱেশ্যনছ এভাৰেজৰ আহে বেংক লেভেলত চ' সেইখিনি কুৱেশ্যন আজি আমি এই শ্বৰ্ট ছেশ্যনটোত আজি আমি ডিছকাছ কৰিম। চ' আজি বেছি কুৱেশ্যন নাথাকিলেও আমি যিখিনি মিছেলিনিয়াছ টাইপ কুৱেশ্যন আছে অ'কে যিমানখিনি মিছেলিনিয়াছ টাইপ কুৱেশ্যন আছে চ' সেইখিনি আমি এই ছেশ্যনটো ডিছপ্লে কৰিম আৰু আপোনালোকেও এই কুৱেশ্যনবিলাক যদিও প্ৰেক্টিছ ছেশ্যনত আপোনালোকে আমি দিছিলোঁ চ' আপোনালোকে নিজেও ট্ৰাই কৰিবলৈ চাব আৰু এইবোৰ কুৱেশ্যন অলৰেডি কিছুমান ইয়েৰত আমাৰ যিমানবোৰ পাৰ্টিকুলাৰলি SBI RBI এনেকুৱা এক্সামত আহি যোৱা কুৱেশ্যন হয় তাৰমানে আপোনালোকে PYQ বুলিয়ে ক'ব পাৰে এইখিনি কুৱেশ্যন চ' এনেকুৱা মিছেলিনিয়াছ টাইপ কুৱেশ্যন আমি এই শ্বৰ্ট ছেশ্যনটোত আমি আপোনালোকৰ আগত ডিছপ্লে কৰিম চ' আপোনালোকে কাইণ্ডলি এটেণ্টিভলি ক্লাছটো এটেণ্ড কৰিব আৰু চাব যে আমি যিমানখিনি কুৱেশ্যনছ আজি ডিছপ্লে কৰিম এইখিনি প্ৰায় আমাৰ আহি যোৱা প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন হয় চ' আপোনালোকে ছেশ্যনটোত এটেণ্টিভলি এটেণ্ড কৰিব আৰু এইটো আমাৰ 3 নম্বৰ ক্লাছ হয় যিসকলে অলৰেডি আমাৰ দুটা ক্লাছ এটেণ্ড কৰিছে চ' তেওঁলোকে অলৰেডি এভাৰেজৰ কনচেপ্টখিনি আৰু টাইপছখিনি অলৰেডি তেওঁলোকৰ আগত আমি ডিছকাছ কৰিছোঁৱেই চ' এইটোত আমি যিখিনি মিছেলিনিয়াছ টাইপ আমাৰ ৰৈ যোৱা টাইপ হয় এইখিনি আমি কৰিম চ' এইটো আমাৰ 3 নম্বৰ ক্লাছ এভাৰেজৰ চ' আপোনালোকে পেন পেপাৰ লৈ পেলাই বহিব আৰু কুৱেশ্যনখিনি মোৰ লগতে আপোনালোকে ছল্ভ কৰিবলৈ চাব অ'কে কিবা যদি ডাউট থাকে এনি ডাউট আপোনালোকে আমাৰ যিটো বেংকিং চেনেল আছে তাতে আপোনালোকে গৈ পেলাই আপোনালোকে কমেণ্ট কৰিব পাৰে যে এইখিনি ডাউট হৈছে বা আপোনালোকে কিবা যদি চেঞ্জেছ বিচাৰিছে আমাৰ যিটো কোৰ্চত যিখিনি টপিক আপোনালোকৰ কাৰণে আনিব লাগে চ' সেইটো কমেণ্ট কৰিব পাৰিব আৰু যিখিনি PDF আপোনালোকক যদি এছেছ কৰিব বিচাৰিছে PDF চ' আমাৰ টেলিগ্ৰাম চেনেলটোত গৈ পেলাই আপোনালোকে PDFখিনি বেংকিং চেনেল অভিথ শিক্ষাৰ বেংকিং চেনেলটোত গৈ পেলাই আপোনালোকে PDFবিলাক এছেছ কৰিব পাৰিব অ'কে চ' আমি ক্লাছটো বিগিন কৰিম আৰু আপোনালোকে আজি আমি মিছেলিনিয়াছ টাইপ যিটো আছে 3 নম্বৰ মিছেলিনিয়াছ টাইপ এইখিনি আমি ডিছকাছ কৰিম অ'কে চ' আমি আৰম্ভ কৰিম ক্লাছটো চ' আপোনালোকে চাওক এইটো আমাৰ ফাৰ্ষ্ট কুৱেশ্যন চ' প্ৰথম কুৱেশ্যন হয় চ' ইয়াতে চাব আপোনালোকে কি কৈছে আমাক কুৱেশ্যনটোত A person bought a few article for ₹36 separately. বেলেগকে আনিছে separately আনিছে so separately from 5 shops at a rate of ₹1, ₹1.50, ₹1.80, ₹2 and ₹2.50. 5টা আৰ্টিকেল কিনিছে 5খন দোকানৰ পৰা 5টা আৰ্টিকেল কিনিছে আৰু আমাক কি উলিয়াব দিছে ফাইণ্ড দ্য এভাৰেজ প্ৰাইচ অফ ইচ আৰ্টিকেল এটা আৰ্টিকেলৰ এভাৰেজ প্ৰাইচ উলিয়াবলৈ দিছে তাৰমানে 5খন দোকানৰ পৰা তেওঁ 36 rupeesকে আপোনালোকে কিনিছে আৰ্টিকেলখিনি চ' আমাক সুধিছে যে 5খন দোকানৰ পৰাই শ্বপ নম্বৰ 1 শ্বপ নম্বৰ 2 শ্বপ নম্বৰ 3 চ' এনেকৈ 5টা আৰ্টিকেল 5খন দোকানৰ পৰাই 36 rupees খৰচ কৰি আৰ্টিকেল কিনিছে আৰু আমাক কি কৈছে এট দ্য ৰেট অফ ₹1 তাৰমানে প্ৰথম দোকানৰ পৰা যিমানখিনি আৰ্টিকেল কিনিছে সেইখিনি 1 টকাৰ হয় অ'কে 1 rupeesৰ হয় ছেকেণ্ড শ্বপৰ পৰা যিমানখিনি আৰ্টিকেল কিনিছে সেইখিনি 2 rupeesৰ হয় এইখিনি 1.5 rupeesৰ হয় থাৰ্ড শ্বপ 3 নম্বৰ দোকানখনৰ পৰা যিখিনি আৰ্টিকেল কিনিছে সেইখিনি 1.80 rupeesৰ হয় এটা আৰ্টিকেল আৰু 4 নম্বৰ দোকান ফ'ৰ্থ শ্বপৰ পৰা যিমানখিনি আৰ্টিকেল কিনিছে সেইখিনি 2 rupeesৰ হয় আৰু ফিফথ শ্বপ 5 নম্বৰ দোকানখনৰ পৰা যিমানখিনি আৰ্টিকেল কিনিছে 2.25ৰ হয় তে আমি ইয়াতে এটা কাম কৰিব পাৰিম আমি যিটো আমাৰ নাম্বাৰ অফ আৰ্টিকেলছ সেইটো আমি ইয়াৰ পৰা উলিয়াই ল'ব পাৰিম কেনেকৈ কাৰণ আমাক কৈছে কুৱেশ্যনটোত যে bought few articles of ₹36 মানে এখন দোকানৰ পৰা টোটেল কিমান পইচা খৰচ কৰিছে 36টা চ' অবভিয়াছলি ফাৰ্ষ্ট শ্বপ প্ৰথম দোকানখনত যদি আমি চাওঁ ফাৰ্ষ্ট শ্বপ প্ৰথম দোকানখনৰ পৰা যদি 36 rupeesৰ কিনিছে তো অবভিয়াছলি 36 rupees খৰচ কৰিছে ইটছ আৰ্টিকেল ₹1 1এৰে ডিভাইড কৰি দিয়ক ইয়াতে নাম্বাৰ অফ আৰ্টিকেল কিমান ওলাব 36টা ওলাব ছেকেণ্ড দোকান ছেকেণ্ড শ্বপখনৰ পৰা কিমান কৰিছে ছেকেণ্ড শ্বপখনতো 36 rupeesে খৰচ কৰিছে কিন্তু এটা আৰ্টিকেল কিমান দামৰ বুলি কৈছে 1.50 বুলি কৈছে চ' 1.50 তো ইয়াতে আমি এনেকৈ ডিভাইড কৰিলে আমি কি পাম নাম্বাৰ অফ আৰ্টিকেল
তো 36 ডিভাইড বাই 1.50 আই থিংক কিমান হৈ যাব এইটো যদি আমি কৰিবলৈ চাওঁ 36 এইটো আপোনালোকে 36 আছে 36 ইয়াতে দুটা জিৰ' তো 36 ইনটু ডাবল জিৰ' আৰু এফালে 1.50 ইনটু 100 কৰি দিয়ক চ' অবভিয়াছলি এইটো আমাৰ কিমান হৈ যাব 3600 বাই 150 এতিয়া এইটো কেনচেল কৰি ল'ম তো 360 আমি ডিভাইড কৰিব লাগিব 15এৰে চ' অবভিয়াছলি এইটো কিমান হৈ যাব 36 ইনটু 10 বাই 15 360 মই 36 ইনটু 10 বুলি লিখিছোঁ চ' অবভিয়াছলি এইটো 2ৰে যদি মই 5এৰে যদি কৰোঁ 5 2 আৰু 5 3 এতিয়া এইটো কিমান হৈ যাব 3 এইটো 12 চ' এইটো 12 হৈ যাব তো অবভিয়াছলি এইটো 24টা আৰ্টিকেল 24টা আৰ্টিকেল আমি ইয়াতে পাম ছেকেণ্ড শ্বপখনৰ পৰা তেনেকৈ থাৰ্ড শ্বপ 3 নম্বৰ যিখন দোকান আছে থাৰ্ড শ্বপ 3 নম্বৰ দোকানখনৰ পৰা কিমানটা আৰ্টিকেল কিনিছে অবভিয়াছলি এটা আৰ্টিকেল টোটেল যদি 36 খৰচ কৰিছে আৰু এটা আৰ্টিকেল দাম ইয়াতে 1.80 হৈ আছে চ' আমি 1.80ৰে ডিভাইড কৰিলে কি পাম আমি যিটো 24 পাইছোঁ এইটো একচুৱেলি কেইটা আৰ্টিকেল কিনিব পাৰে 1.50কে অ'কে চ' 36ক যদি মই ডিভাইড কৰোঁ 36 ইনটু 100 বাই 1.80 ইনটু 100 চ' অবভিয়াছলি ইয়াতে কিমান হৈ যাব 3600 বাই 180 চ' 0 0 কেনচেল চ' অবভিয়াছলি 18 to 36 চ' 20 আৰ্টিকেলছ 20টা চ' প্ৰথম দোকানখনৰ পৰা অবভিয়াছলি 36টা আৰ্টিকেল কিনিব কাৰণ এটা আৰ্টিকেলৰ দাম 1 rupeesকে কৈছে চ' অবভিয়াছলি 36 rupeesত কেইটা আৰ্টিকেল পাব 36টা আৰ্টিকেল পাব সেই 36টা আৰ্টিকেল ইয়াতে পাইছোঁ ঠিক তেনেকৈ ফ'ৰ্থ শ্বপ 4 নম্বৰ দোকানখনৰ পৰা 36 rupees খৰচ কৰিছে আৰু এটা আৰ্টিকেল কিমানৰ কৈছে 2 rupeesৰ চ' 36 by 2 অবভিয়াছলি 18 আৰ্টিকেলছ কিনিব ঠিক তেনেকৈ ফিফ্থ লাষ্ট যিখন ফিফ্থ শ্বপ হয় 5 নম্বৰ দোকান চ' ফিফ্থ শ্বপখনৰ পৰা অবভিয়াছলি 36 rupees খৰচ কৰিছে এটা আৰ্টিকেল 2.25 rupeesৰ হয় চ' ইয়াক আপোনালোকে চিম্প্লিফাই কৰিবলৈ 36 ইনটু 100 বাই 2.25 ইনটু 100 চ' 100 কেলৈ কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে আমি ডেচিমেলটো ৰিমুভ কৰিবলৈ বিচাৰিছোঁ চ' অবভিয়াছলি ইয়াতে কিমান হৈ যাব 3600 বাই 225 অ'কে 3600 বাই 225 চ' এইটোকে মই কেনেকৈ লিখিম এতিয়া 36 ইনটু 100 36 ইনটু 100 বাই 225 অ'কে এইটো লিখিব পাৰোঁ এইটোকে মই 3600টোকে 36 ইনটু 100 বুলি লিখিছোঁ অ'কে চ' এতিয়া নেক্সট কি কৰিম 100 আৰু 225 অবভিয়াছলি আমি যদি চাওঁ ইয়াতে অবভিয়াছলি এইটো 25ৰ মাল্টিপল 25 ইনটু 4 টাইমছ আৰু 25 এইটো 9 বাৰ যাব 25 ইনটু 9 ইজ 225 আকৌ ইয়াতে 9 কিমান যা 36 9এ কেনচেল কৰক 9 4 36 4 ইনটু 4 16 আৰ্টিকেলছ চ' টোটেল আৰ্টিকেলছ আমি পাই গ'লোঁ চ' প্ৰথম শ্বপখনৰ পৰা যিমানখিনি টোটেল আৰ্টিকেল পাইছোঁ আপোনালোকে চাওক 36টা ছেকেণ্ড শ্বপখনৰ পৰা আমি 24টা থাৰ্ড শ্বপখনৰ পৰা আমি পাইছোঁ 20টা ফ'ৰ্থ শ্বপখনৰ পৰা আমি 18 আৰ্টিকেলছ পাইছোঁ আৰু ফিফ্থ শ্বপখনৰ পৰা আমি 16 আৰ্টিকেলছ পাইছোঁ অ'কে চ' তাৰমানে মই কি কৰিছোঁ ইয়াতে ফাৰ্ষ্ট শ্বপ আমাৰ প্ৰথম দোকান ছেকেণ্ড থাৰ্ড ফ'ৰ্থ এণ্ড ফিফ্থ কেইটা আৰ্টিকেল কিনিছে আগতে আমি উলিয়াই লৈছোঁ অ'কে কাৰণ আমাৰ কুৱেশ্যনটোত কি কৈছে যে 36 rupees সি প্ৰথম দোকানখনতো 36 টোটেল ৰুপিজ খৰচ কৰিছে কিন্তু প্ৰথম দোকানখনত যিটো ৰেট লগাইছে পাৰ আৰ্টিকেল ₹1কে লগাইছে চ' অবভিয়াছলি প্ৰথম দোকানত যদি টোটেল 36 খৰচ কৰিছে কনচেপচুৱেলি যদি আমি ভাবি চাওঁ তো প্ৰথম দোকানখনৰ পৰা কিমান আৰ্টিকেল আহিব 36টা 36টা আৰ্টিকেলে কিনিব পাৰিব ঠিক তেনেকৈ ছেকেণ্ড শ্বপ যিখন আমাৰ ছেকেণ্ড দোকান আছে তাতে এটা আৰ্টিকেলৰ দাম 1.50 তাৰমানে 1.5 টকাকৈ চ' অবভিয়াছলি 36 rupees যদি টোটেল খৰচ কৰিছে চ' 1.5 টকা এটা আৰ্টিকেল যদি হয় দামটো তো টোটেল 24টা আৰ্টিকেল কিনিব পাৰিব চ' সেইটোৱে বস্তু চ' অবভিয়াছলি আমি এতিয়া কি কৰিম টোটেল আৰ্টিকেল আমাৰ কিমান হ'ল সেইখিনি একবাৰ চাই লওঁ 36 24 20 18 আৰু 16 অ'কে চ' টোটেল আৰ্টিকেলছ আমাৰ কিমান হ'ল সেইটো একবাৰ চাই লৈছোঁ টোটেল আৰ্টিকেলছ পাৰ্চেজড অ'কে টোটেল আৰ্টিকেলছ কিমান কিনিছে প্ৰথমখনৰ পৰা 36 প্লাছ ছেকেণ্ডখনৰ পৰা কিমান হৈ গৈছে 24 দেন থাৰ্ডখনৰ পৰা 20 আৰু ফ'ৰ্থ শ্বপ 4 নম্বৰ দোকানখনৰ পৰা 18 আৰু প্লাছ ফিফ্থ শ্বপ 5 নম্বৰ দোকানখনৰ পৰা 16 কিনিছে চ' এইখিনি আমি প্লাছ কৰি দিম
সো এতিয়া চাওক ইয়াতে কি হৈ আছে 36 আৰু 24 যদি আমি প্লাস কৰি দিও কিমান হৈ যাব এটো হৈ যাব 60 60 20 80 80 আৰু 18 98 98 আৰু 16 টা মানে 98 plus 16 so obviously কিমান হৈ যাব 114 114 articles এটো হৈ গল আমাৰ number of total articles এইখিনি হৈ গল total articles total number of articles সামগ্ৰী from all the shops from all 5 shops ঠিক আছে পাঁচখন দোকানৰ পৰা টোটাল 114 টা আৰ্টিকেল 114 টোটাল 114 টা আৰ্টিকেলস কিনিছে ওকে সো নেক্সট এতিয়া আমি কি কৰিব লাগিব সব আমাক কি উলিয়াব দিছে আমাক কৈছে ফাইন্ড দা এভাৰেজ প্ৰাইস অফ ইচ আৰ্টিকেল এটা আৰ্টিকেলৰ এভাৰেজ প্ৰাইসটো কিমান হ'ব টোটাল আমি গম পাই গলো যে পাঁচখন দোকানৰ পৰা কেইটা টোটাল আৰ্টিকেল কিনিছে 114 114 টা এতিয়া এটা কথা মন কৰিব আমাক যেটো এভাৰেজ উলিয়াব দিছে সো আমি টোটাল পইচা কিমান খৰচ কৰিলো পাঁচখন দোকানত এখন দোকানত আমি টোটাল পইচা 36 নেক্সট দোকানতো 36 সো টোটাল থাৰ্ড খনতো 36 তান 36 रुपीस আমি খৰচ কৰি গৈছো এখন দোকানৰ ৰেটটো বেলেগ সেকেন্ড দোকানৰ ৰেটটো বেলেগ হ'ব পাৰে সেই কাৰণে প্ৰথম দোকানত আমি কেইটা টোটাল আৰ্টিকেল কিনিব পাৰিছো 36 টা সেকেন্ড দোকানত যেহেতু ৰেটটো 2.5 টকাকে এটা আৰ্টিকেলত অবিয়াসলি 24 টা ঠিক তেনেকে থাৰ্ড দোকানখনত 1.80 কে এটা আৰ্টিকেলৰ দাম সো অবিয়াসলি 20 টা আৰ্টিকেল কিনিব আমি পাৰিম ঠিক তেনেকে 4ৰ পৰা 18 টা 5ৰ পৰা আমি 16 টা ওকে সো এতিয়া আমি টোটাল কিমান পইচা খৰচ কৰিলো হেতু চাও সো টোটাল এক্সপেন্স টোটাল এক্সপেন্স কিমান হৈছে 36 কে এখন দোকানত 36 into 5 obviously 36 into 5 কৰিলে আমাৰ কিমান হ'ব টোটাল এক্সপেন্স আমাৰ কিমান হৈ গৈছে 36 into 5 so that is equal to rupees 180 আমাৰ টোটাল এক্সপেন্স হৈছে আৰু টোটাল আৰ্টিকেল আমাৰ আছে 114 তো এতিয়া আমাক কি বুলি কৈছে কোৱেশ্চনত আমাক কৈছে এভাৰেজ কি উলিয়াব দিছে এভাৰেজ প্ৰাইস উলিয়াব দিছে এটা আৰ্টিকেলৰ সো obviously এভাৰেজ প্ৰাইস যদি উলিয়াব দিছে আমি কি কৰিব লাগিব আমাৰ টোটাল প্ৰাইস কি টোটাল মানি কিমান হৈ আছে 180 আমি এভাৰেজ প্ৰাইস ইচ আৰ্টিকেল উলিয়াব লাগে সো 180 ক আমি কিহেৰে ভাগ দিম 114 ৰে আমি ভাগ দিম ওকে 114 ৰে আমি এভাৰেজ প্ৰাইস উলিয়াব লাগে এতিয়া এভাৰেজ প্ৰাইস অফ ইচ আৰ্টিকেল এভাৰেজ প্ৰাইস অফ ইচ আৰ্টিকেল যেতিয়া আমি উলিয়াম সো obviously আমি কি কৰিব লাগিব এভাৰেজ প্ৰাইস লাগে এটা আৰ্টিকেলৰ সো 180 ক আমি ভাগ দিব লাগিব 114 ৰে ওকে সো এতিয়া আমি যদি চাও 180 আৰু 114 হৈ আছে সো obviously আমি যদি এটো ক্যান্সেল কৰো 2 ৰে সো obviously এটো 90 হ'ব 90 বাই এটো 114 টো কিমান হৈ যাব এটো হৈ যাব 57 আই থিংক 57 হৈ যাব সো এটো হৈ যাব 90 by 57 okay 114 57 into 2 114 so 90 by 57 আৰু যদি ক্যান্সেল কৰো এটো হৈ যাব 30 by 19 okay 30 by 19 so এটা 30 by 19 আপোনালোকে 30 ক 19 এৰে ডিভাইড কৰিব লাগে আপোনালোকে ইয়াতে কৰি চাব 30 ক আমি 19 এৰে যদি ভাগ দি দিও so 19 আৰু ইফালে 11.0 এটো হৈ যাব 95 আৰু ইফালে কিমান হৈ যাব 515 আৰু 19 into 7 is 133 so 1.57 so 1.57 আৰু এফালে ৰিপিট হ'ব 1.57 so obviously যদি এটো ৰিপিট হৈ আছে so obviously এটো আমি কিমান বুলি লিখিম 1.57 আৰু এটো ৰিপিট হৈছে so that means আমাৰ যেটো আমাৰ price per article hobo eta article or jito average price hobo 1.57 okay so ami jodi saw 1.57 etu repeat hoy ase so etu ki ami nearly kiman lobo paru rupees 1.58 lobo paru thik ase so jito average price pam ami etu rupees 1.58 pabo lage okay so hetu bostu ki ame question tut uliabo dise তো হেতু বস্তুকে কোৱেশ্চনটোত কেতিয়াবা কি কৰে এভাৰেজৰ কোৱেশ্চন বিলাক এক্সামিনাৰে বেংক লেভেলত বিশেষকে দিঘলীয়া কৰিবৰ কাৰণে তেওঁলোকে বস্তুখিনি আমাক ক্যালকুলেশনটো দিঘল কৰাবলৈ চাই সো আপোনালোকে কনসেপ্ট ইউজ কৰিব সিম্পলি আপোনালোকে কনসেপ্টটো ইউজ কৰি পেলাই এভাৰেজৰ কোৱেশ্চন কৰিব পাৰিব সো ইয়াৰ আগতে যিকিটা আমি মেথডৰ কথা কৈছিলো যেনেকে সাম মেথড আৰু ট্ৰেডিশনাল মেথড এভাৰেজ উলিয়াবলৈ হেকিটাৰো ইউজ কৰিব পাৰে কিন্তু এই কোৱেশ্চনটোত পাৰ্টিকুলাৰলি আমি কি কৰিব লাগিব আমি বেলেগ কি উলিয়াব লাগিব
সো এটো কোৱেশ্চন সলভ কৰাৰ এটাই উপায় আছে আপোনালোকে প্ৰত্যেকখন দোকানৰ পৰা এটা এটা আৰ্টিকেলৰ প্ৰাইচটো উলিয়াই লব নাম্বাৰ অফ আৰ্টিকেলছটো প্ৰথমতে উলিয়াই লব কোনখন দোকানৰ পৰা কিমানখিনি আৰ্টিকেল কিনিব পাৰিছে সিমানখিনি পইচাত যেহেতু ৰেটটো গোটেইকেইটা দোকানৰে পাৰ আৰ্টিকেল বেলেগ বেলেগ কি আছিল ওকে তাৰপিছত আমি টোটেল মানি অবভিয়াছলি যদি এখন দোকানত আমি 36 रुपीस খৰচ কৰিছো অবভিয়াছলি পাঁচখন দোকানত আমি 36 into 5 180 रुपीस আমি খৰচ কৰিম সো আমি লাষ্টত যে কি কৰিছো যিমানখিনি আমাৰ খৰচ কৰা পইচা 180 আমি ভাগ দিব লাগিব কিহেৰে যিমানখিনি আমি আৰ্টিকেল কিনিলো তো হেতু কৰাৰ কাৰণে আমি কি পাই যাম এভাৰেজ প্ৰাইচ এটা এটা আৰ্টিকেলৰ এভাৰেজ প্ৰাইচটো পাই যাম সো হেতু কনসেপ্টে তো যেহেতু ইয়াতে 1.58 পাইছো তাৰ মানে এটো ডেসিমেল ৰিপিট হৈছে আপোনালোকে 30 19 এৰে ডিভাইড কৰিব 1.57 ডট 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 আপোনালোকে দুটা ডিজিটত লাগিব সো হেতুকে আপোনালোকে ৰাউন্ড অফ কৰি পেলাই অপচন নম্বৰ সি 1.58 will be your correct answer মাৰ্ক কৰিব পাৰিব I hope বুজি পাইছে কোৱেশ্চনটো যেহেতু আমাৰ ডাইৰেক্ট কোৱেশ্চন নহয় এভাৰেজৰ সো কনসেপচুৱেল বিচাৰিছে কিছুমান বস্তু আপোনালোকে এই মেথডটো এপ্লাই কৰিব পাৰিব ওকে সো সো এটো কোৱেশ্চন আমাৰ আহি যোৱা কোৱেশ্চন হয় প্ৰিভিয়াস ইয়াৰত আহি যোৱা কোৱেশ্চন সো এই কোৱেশ্চনটো আমি ডিসপ্লে কৰিছো সো নেক্সট কোৱেশ্চনলে আগবাঢ়িম I hope বুজি পাইছে কোৱেশ্চনটো আপোনালোকৰ কিবা যদি ডাউট কোৱেৰি থাকে আপোনালোকে কাইন্ডলি আমাৰ যেটো বেংকিং চেনেল আছে Abhith Siksha তাতে গৈ পেলাই কমেন্ট কৰিব পাৰিব আৰু যি সকলে আমাৰ আগৰ ক্লাছবোৰ বেংকিংৰ চোৱা নাই তেওঁলোকে আমাৰ প্লেলিষ্টত গৈ পেলাই গোটেইবোৰ ক্লাছ আপোনালোকে এক্সেছ কৰিব পাৰিব ওকে সো আমি বিগিন কৰিম উইথ দা সেকেন্ড কোৱেশ্চন নাও প্ৰথম কোৱেশ্চনটো হৈছে আজি সেশনটো আমি ইমান দীঘলীয়া আনা নাই শৰ্ট কোৱেশ্চনে আনিছো আমি ওকে সো নেক্সট ইম্পৰ্টেন্ট এনেকুৱা কোৱেশ্চনটো আহে এক্সামত আপোনালোকে দেখিছে এভাৰেজ ৰিলেটেড কোৱেশ্চন মই কৈছিলো যিবোৰ কোৱেশ্চন আমি প্ৰেক্টিক্যাল লাইফত ইউজ কৰিব পাৰে এভাৰেজৰ হেনুকা কোৱেশ্চন আমি লৈ আহিম সো হেতু কোৱেশ্চনে লৈ আহিছো এটো এতিয়া এটা ক্ৰিকেট মেটছৰ নিউমেৰিকেল হয় ক্ৰিকেট মেটছৰ যেনেকৈ আমি বোলিং এভাৰেজ বেটিং এভাৰেজ সো যিসকলে ক্ৰিকেট চাই তেওঁলোকে নিশ্চয় গম পাব আমি যেটো ৰান ৰেটৰ কথা কওঁ সেই ৰান ৰেটটো আমি কেনেকৈ উলিয়াও তাৰমানে এক ওভাৰত 20 ওভাৰত যদি 100 ৰান কৰে তো অবভিয়াছলি 20 ওভাৰত 100 ৰান কৰিলে পাৰ ওভাৰ আমি কিমান ৰান কৰিম সো সেই বস্তুটো আমি ইয়াতে ইউজ কৰিম সো 20 ওভাৰত যদি 100 ৰান এক ওভাৰত নিশ্চয় তেওঁ 5 ৰানকে কৰিছে 20 into 5 100 সো দ্যাট ইজ দা কনসেপ্ট আৰু এই কনসেপ্টটোকে আমি এতিয়া ইয়াতে এই কোৱেশ্চনটোৰ থ্ৰুদি আমি বুজিব চাম আৰু হেতুৱে আমি এপ্লাই কৰিম ওকে আপোনালোকে কোৱেশ্চনটো এবাৰ পঢ়িব নিজে মই স্ক্ৰিনৰ পৰা অলপ গুছি আঁতৰি দিছো নিজে পঢ়ি পেলাই এবাৰ ট্ৰাই কৰিবলৈ চাব সো ইম্পৰ্টেন্ট কোৱেশ্চন এক্সামত আহি থকা কোৱেশ্চনে হয় সো প্ৰেক্টিক্যাল কোৱেশ্চন সো এটো চাব আপোনালোকে টিম ইণ্ডিয়া স্কোৰ্ড ৰানছ ইন ফাৰ্ষ্ট 30 ওভাৰ্ছ ইন এন ODI মেটছ এখন ODI মেটছত প্ৰথম 30 ওভাৰত কিমান ৰান কৰিছে এভাৰেজ অফ 5.6 ৰানছ পাৰ ওভাৰ তাৰমানে এক ওভাৰত 5.6 ৰানছকে কৰি গৈছে 30 ওভাৰলৈকে ঠিক আছে হেতু কোৱেশ্চন আকৌ কি হৈছে হোৱাট ইজ দা ৰিকোয়াৰ্ড ৰানছ পাৰ ওভাৰ ইন দা ৰিমেইনিং 20 ওভাৰ্ছ তাৰমানে এখন আমি সকলোৱে জানো যে যিখন আমাৰ ODI মেটছ থাকে ODI মেটছৰ টোটেল ওভাৰটো কিমান থাকে 50 ওভাৰ আৰু এক ওভাৰত আমাৰ কেইটা বল থাকে 6টা বল সো এখিনি বেছিক আমি সকলোৱে জানো সো এতিয়া ইয়াতে কৈছে যে 30 ওভাৰলৈকে ইণ্ডিয়াই 5.6 কে এক ওভাৰত উঠাইছে ৰান আৰু আমাক জিকিবলৈ টোটেল যেটো ৰান আছে টোটেল টাৰ্গেটটো কিমান হৈছে 320 সো অবভিয়াছলি 30 ওভাৰ যেতিয়া শেষ হৈ গল আমাৰ তাতে বাকি কিমান থাকিল ওভাৰ 20 ওভাৰ সো এই 20 ওভাৰত ইণ্ডিয়া কিমান ৰান কৰিব লাগিব যাতে এই 320 টাৰ্গেটটো এচিভ কৰিব পাৰে ইজি কোৱেশ্চন সো আপোনালোকে নিশ্চয় কৰিব পাৰিব এটো তথাপি মই এবাৰ দেখাই দিছো আপোনালোকে যি সকলে ট্ৰাই কৰিব পাৰিছে ট্ৰাই গুড ওয়েল এণ্ড গুড সো এতিয়া চাওক 30 ওভাৰত যদি এক ওভাৰত যদি 5.6 সো এক ওভাৰত 5.6 কে কৰিছে তাৰমানে 30 ওভাৰ টোটেল ৰানছ ইন 30 ওভাৰ কিমান হৈ যাব টোটেল ৰানছ ইন 30 ওভাৰ টোটেল ৰানছ ইন 30 ওভাৰ্ছ 30 ওভাৰত 30 ওভাৰ্ছত কিমান ৰান হৈ যাব 30 ওভাৰত সো অবভিয়াছলি এক ওভাৰত যদি 5.6 কে কৰিছে সো অবভিয়াছলি 5.6 into 30 সো 5.6 into 30 কে যদি হৈছে সো অবভিয়াছলি এটো কিমান হৈ যাব 5.6 into 30 সো অবভিয়াছলি এটো 63881 আৰু 168 ৰানছ সো 168 ৰানছ আমাৰ এটো ক্যালকুলেশন নিজে কৰি লব 168 ৰানছ 168 runs in 30 overs. In 30 overs. 30 ওভাৰত আমাৰ 168 ৰান হৈছে তাৰমানে এটো বুজাইছে সো এতিয়া আমি এচিভ কিমান কৰিব লাগে আপোনালোকে যদি মন কৰে আমি টাৰ্গেট এচিভ কিমান কৰিব লাগে আমি টাৰ্গেটটো আছে 320 তাৰমানে আমি বাকি কিমান স্কোৰ কৰিব লাগিব যদি আমি চাও 320 - 168 এটো মাইনাস কৰি চাওক
320 পৰা 160 যদি মাইনাছ কৰি দিওঁ অবভিয়াছলি আমি কিমান পাই যাম এইটো 2 ইফালে আৰু এফালে হৈ যাব 5 আৰু এফালে হৈ যাব আমাৰ 152 ৰানছ আৰু স্ক'ৰ কৰিব লাগিব মোৰ ৰানছ টু স্ক'ৰ এক্সট্ৰা বা মোৰ ৰানছ নিডেড কিমান লাগে আৰু ৰান কিমান লাগে জিকিবলৈ খেলখন অবভিয়াছলি 152 ৰানছ আৰু লাগে চ' 152 ৰান যদি আৰু লাগে তেতিয়াহ'লে আপোনালোকে এটা কথা কওক 152 ৰানছ আৰু লাগে তাৰ মানে আমি 20 অভাৰ্ছ আমাৰতো 30 অভাৰ্ছটো শেষ হৈ গ'ল তো আমাৰ হাতত কিমান আছে আৰু 20 অভাৰ 20 অভাৰ্ছ আছে তাৰমানে এই 20 অভাৰ্ছত আমি কিমান ৰান স্ক'ৰ কৰিব লাগিব এই 20 অভাৰ্ছত আমি 152 ৰান স্ক'ৰ কৰিব লাগিব চ' 20 অভাৰত যদি 152 ৰানছকে স্ক'ৰ কৰিব লাগে যাতে আমি 320 টাৰ্গেট আমাৰ 320 আছে এই 320টো আমাৰ এচিভ তেতিয়াহে হ'ব অলৰেডি আমি 168 ৰানছ কৰি থৈ দিছোঁ এইটোৱে মিন কৰিছে অ'কে অলৰেডি আমি 168 ৰানছ কৰি থৈ দিছোঁ 20 অভাৰ আৰু 152 ৰানছে আমি স্ক'ৰ কৰিব লাগে যাতে আমি 320 টাৰ্গেটটো এচিভ কৰিব পাৰোঁ চ' অবভিয়াছলি 20 অভাৰত যদি 152 এক অভাৰত কিমানকৈ কৰিব লাগিব স্ক'ৰ আপোনালোকে কি কৰিব 152ক আমি কিহেৰে ভাগ দিম 152ক অবভিয়াছলি আমি 152ক আমি 20ৰে ভাগ দিম তেতিয়া আমি এক অভাৰত কিমানকৈ কৰিব লাগিব সেইটো আমাৰ ওলাই আহিব ইজি কুৱেশ্যন চ' 152ক যদি আপোনালোকে 20ৰে ডিভাইড কৰে চ' অবভিয়াছলি এইটো 27 140 হৈ যাব আৰু 12.0 আৰু 26 তাৰমানে অবভিয়াছলি আমাৰ আনচাৰটো কিমান আহিব 7.6 ৰানছ 7.6 ৰানছ পাৰ অভাৰ তাৰমানে এক অভাৰত যদি আমি 7.6 ৰানছকৈ কৰি যাওঁ তাৰমানে 30 অভাৰ হৈ গ'ল তো 31th অভাৰৰ পৰা যদি আমি 31 অভাৰৰ পৰা যদি আমি 50 অভাৰলৈকে 31 32 33 এই 50 অভাৰলৈকে যদি এক অভাৰত আমি 7.6 ৰানছকৈ স্ক'ৰ কৰোঁ তেতিয়াহে আমি এই 320 ৰানটো স্ক'ৰ কৰিব পাৰিম ইজি কুৱেশ্যন আছিলে চ' কনচেপচুৱেল বেচিছতে কুৱেশ্যন আহিব এভাৰেজৰ পৰা কিছুমান কুৱেশ্যন মিছেলিনিয়াছ থাকে চ' এই কুৱেশ্যনবিলাক আমাৰ কনচেপচুৱেল আহিছে বাকী যিখিনি কনচেপচুৱেল আছিলে ফৰ্মুলা বাকী যিমানখিনি আমাৰ ফৰ্মুলা লগোৱা এভাৰেজৰ কুৱেশ্যন আছিলে বা ফৰ্মুলা কনচেপ্টৰ ওপৰত ছাম মেথড বা ট্ৰেডিশ্যনেল মেথডৰ ওপৰত যিমানখিনি আছিলে সেইখিনি আমি আগৰ দুটা ক্লাছত অলৰেডি ডিছকাছ কৰিছোঁ চ' ইয়াৰ আনচাৰটো হৈ যাব 7.6 ৰানছ চ' এনেকুৱা কুৱেশ্যন আমাৰ বেংকিং এক্সামত প্ৰায় আহি থকা দেখা যায় চ' সেইকাৰণে এই কুৱেশ্যনটো আপোনালোকৰ আগত আমি ডিছপ্লে কৰিছোঁ অ'কে চ' নেক্সট কুৱেশ্যনলৈ আকৌ আগবাঢ়িম চ' এইটো আমাৰ ছেকেণ্ড কুৱেশ্যন আছিলে আই হোপ কুৱেশ্যনটো বুজি পাইছে চ' প্ৰথমতে আপোনালোকে কি কৰিব যে টোটেল ৰানছ ইন 30 অভাৰ 30 অভাৰত এক অভাৰত যদি 5.6কৈ কৰিছে 30টা অভাৰত টোটেল কিমান ৰানকৈ কৰিব সেইখিনি বস্তু আপোনালোকে উলিয়াই ল'ব তাৰপিছত আমি কি কৰিম বাকী থকা যিখিনি ৰানছ আছে 20 অভাৰত তাৰমানে আমাক 152টা ৰানছ আৰু লাগিব চ' 152 স্ক'ৰ কৰিবলৈ আৰু কিমান ৰান লাগিব সেইখিনি উলিয়াবলৈ আমি 152ক আমি 20ৰে ভাগ দিলে ইজিলি আমি উলিয়াব পাৰিম যে এক অভাৰত আমাক 7.6কৈ লাগিব অ'কে আই বুজি পাইছে কুৱেশ্যনটো কিবা ডাউট থাকিলে আপোনালোকে সুধিব পাৰিব আমাৰ কমেণ্ট বক্সত চ' আমাৰ ৰেকৰ্ডিং ক্লাছো পাই যাব আপোনালোকে আৰু PDF আপোনালোকে আমাৰ যিটো বেংকিং চেনেল আছে অভিত শিক্ষাৰ তাতে আপোনালোকে এক্সেছ কৰিব পাৰিব অ'কে নেক্সট আকৌ এটা কুৱেশ্যন বেটছমেনৰ আকৌ ক্ৰিকেটৰে কুৱেশ্যন কাৰণ আমি বেছিভাগ দেখা পাওঁ যে এভাৰেজৰ কুৱেশ্যন যেতিয়া আহিব টেম্পাৰেচাৰ ৰিলেটেড কুৱেশ্যন বা ক্ৰিকেট ৰিলেটেড কুৱেশ্যন বা আমাৰ ইনকাম এক্সপেন্সৰ ওপৰতো কেতিয়াবা আহি যায় চ' সেই কুৱেশ্যনবিলাকে আনিছোঁ যিবিলাক অলপ মিছেলিনিয়াছ হৈ আছে এই শ্বৰ্ট ছেশ্যনটোত অ'কে চ' এতিয়া চাওক ইয়াতে কি কৈছে ইয়াতে কুৱেশ্যনটো এবাৰ নিজে পঢ়িব এ বেটছমেন হেড এ চাৰ্টেন এভাৰেজ অফ ৰানছ ইন 80 ইনিংছ তাৰমানে এজন বেটছমেন আছে তেওঁ 80 ইনিংছ তাৰমানে 80 ইনিংছ মানে তেওঁ 80 বাৰ বেটিং কৰিছে 80 বাৰ বেটিং কৰিছে 80 বাৰ বেটিং কৰোঁতে কিবা এটা এভাৰেজ আছে আৰু সেই এভাৰেজটো এবাৰ আমাক কোৱা নাই চাৰ্টেন এভাৰেজ বুলি কৈছে আপোনালোকে এই এভাৰেজটো এক্স বুলি ধৰি ল'ব পাৰিব ঠিক আছে আপোনালোকে এই এভাৰেজটো এক্স বুলি ধৰি ল'ব পাৰিব চ' ইন হিজ 81st ইনিংছ তাৰমানে 80 বাৰ বেটিং কৰাৰ পিছত তেওঁ 81 টাইম যেতিয়া বেটিং কৰিব আহিলে হি ৱাজ বল ফৰ ন' স্ক'ৰ তাৰমানে 0 আউট হৈ গৈছে 0 আউট হৈ গ'ল ডিউ টু হিজ এভাৰেজ ফলছ বাই 1 ৰান যাৰ কাৰণে তেখেতৰ যিটো এভাৰেজ হয় আগতে কিমান আছিল এভাৰেজ এক্স বুলি ধৰিছিলোঁ এক্স এতিয়া এভাৰেজটো কিমান হৈ যাব x-1 হৈ যাব চ' এইটো ইজি কুৱেশ্যন আমি ছাম মেথডৰ থ্ৰুদিও এই কুৱেশ্যনটো ইজিলি কৰিব পাৰিম চ' এতিয়া যদি মই চাওঁ 80টা ইনিংছত চ' আমি যদি হিজ এভাৰেজ let the batsman's average
in 80 innings বি এক্স বুলি ধৰিছোঁ, মই এক্স বুলি ধৰিছোঁ, ঠিক আছে, আমি এক্স বুলি ধৰিলোঁ। তেতিয়াহ'লে 80টা ইনিংছত যদি এভাৰেজটো এক্স, চ' টোটেল ৰানছ কিমান হৈ যাব 80 ইনিংছত? টোটেল ৰানছ ইন 80 ইনিংছ, 80টা ইনিংছত তেওঁৰ বেটছমেনজনৰ টোটেল ৰানছটো কিমান হৈ যাব? অভিয়াছলি 80x হৈ যাব, অভিয়াছলি 80x হৈ যাব। অ'কে, 80x হৈ যাব। মই আগতেও কৈছিলোঁ যে আমাক কি দিছে? এভাৰেজ আছে আৰু নাম্বাৰ অফ অবজাৰভেশ্যন আছে। চ' চাম কেনেকৈ উলিয়াও? চাম মেথডত যাব, ফাৰ্ষ্ট ক্লাছত কৈছিলোঁ, এভাৰেজ ইনটু নাম্বাৰ অফ অবজাৰভেশ্যন, ইট উইল গিভ ইউ আৰ টোটেল চাম। চ' 80x এইটো হৈ গ'ল বেটছমেনজনৰ 80টা ইনিংছত টোটেল ৰানছটো, কাৰণ ইয়াতে এভাৰেজটো আমি যিহেতু গম নাপাওঁ, আমি এভাৰেজটো ইয়াতে এক্স বুলি ধৰিছোঁ। চ' অভিয়াছলি ইয়াতে 80x হৈ গ'ল। চ' নেক্সট কি কৈছে? ইন হিজ 81st ইনিংছ হি ৱাজ বল্ড ফৰ ন' স্ক'ৰ ডিউ টু হিজ এভাৰেজ ফলছ বাই 1 ৰান। তাৰমানে 81 বা 81 ইনিংছত তেওঁ একো স্ক'ৰ কৰিব নোৱাৰিলে, যাৰ কাৰণে তেওঁৰ যিটো এভাৰেজ আগতে কিমান আছিল? এক্স, এক্সতকৈ এটা কমিল, তাৰমানে x - 1 হ'ল। চ' অভিয়াছলি আমি কি কৰিম? অলৰেডি 80x আছেই, 80x টোটেল চান্স আছে, তাৰপৰা 81st ইনিংছটোৰ ৰানছটো আমি যদি যোগ কৰি দিওঁ, আমি জানো যে 81st ইনিংছত তেওঁ কি কৰিছে? ন' স্ক'ৰ, একো স্ক'ৰ কৰা নাই, তাৰমানে +0, আৰু এইটো টোটেলটো 81। এনেকুৱা যদি হয় 81, তে এভাৰেজ ফলছ বাই 1 ৰান, তাৰমানে এক্স যদি আগতে আছিল তো এইটো x - 1 হৈ যাব। চ' এইটো হৈ গ'ল আমাৰ ট্ৰেডিশ্যনেল মেথড অফ ছলভিং দ্য কুৱেশ্যন। চ' এইটো হৈ গ'ল ট্ৰেডিশ্যনেল মেথড। চ' এই ট্ৰেডিশ্যনেল মেথডৰ থ্ৰুদি আমি যিটো কনচেপ্ট লগাইছোঁ, এইটো ডাইৰেক্টলি আমি এতিয়া এই ইকুৱেশ্যনটো ছল্ভ কৰাৰ লগে লগে আমি এক্সৰ মানটো পাই যাম, তাৰমানে আমি এভাৰেজৰ মানটো পাই যাম। চ' ফাইণ্ড হিজ নিউ এভাৰেজ, আমাক নতুন এভাৰেজটো উলিয়াব দিছে। অ'কে, এইখিনি আপোনালোকে ছল্ভ কৰকচোন। চ' এইটো হৈ যাব আমাৰ 80x ইজ ইকুৱেল টু 81x আৰু মাইনাছ এইটো হৈ যাব আমাৰ 81। চ' এইটো ইকুৱেশ্যন হৈ যাব। চ' ইয়াৰ পৰা যদি মই এক্সৰ মানটো উলিয়াব চাওঁ, চ' অভিয়াছলি আপোনালোকে চাওক, এইটো হৈ যাব 80x 81x, তাৰমানে ইফালে যদি গুচি যাওঁ এক্স উইল বি ইকুৱেল টু 81, তাৰমানে এই 81 x ইজ 81, তাৰমানে অভিয়াছলি এইটো কি হ'ল? তেওঁৰ অল্ড এভাৰেজ, আগৰ এভাৰেজটো, তাৰমানে এক্সৰ মানটো উলিয়াব পাৰিলোঁ আমি, এইটো অল্ড এভাৰেজ। চ' অল্ড এভাৰেজ মানে কি? এইটো যিটো 81 পাইছোঁ, এইটো হৈ গ'ল আমাৰ 80 ইনিংছৰলৈকে এভাৰেজ ইন 80th ইনিংছ, 80th ইনিংছ, 80টা ইনিংছত যিটো এভাৰেজ হয় সেইটো আমি 81 পাইছোঁ, তাৰমানে এইটোকে আমি অল্ড এভাৰেজ বুলি লৈছোঁ। কুৱেশ্যনত এবাৰ মন কৰিব, আমাক অল্ড এভাৰেজটো উলিয়াব দিয়া নাই, আমাক কি উলিয়াব দিছে? নিউ এভাৰেজ, নতুন এভাৰেজ। চ' অভিয়াছলি যিটো নতুন এভাৰেজ হ'ব, অভিয়াছলি হিজ ফলছ বাই 1 ৰান বুলি কৈছে। চ' নিউ এভাৰেজ যিটো হয়, নতুন এভাৰেজ, চ' নিউ এভাৰেজ যিটো হয় সেইটো আমি কিমান বুলি লৈছিলোঁ? x - 1 বুলি ধৰিছোঁ। চ' অভিয়াছলি এক্সৰ মানটো আমি 81 পাইছোঁ। চ' 81 - 1 যদি আমি কৰোঁ, এইটো হৈ যাব আমাৰ 80 ৰানছ। চ' টোটেল কিমান হৈ গ'ল আমাৰ? 80 ৰানছ। চ' এইটোৱে অল্ড এভাৰেজটোৱে আমাক উলিয়াব দিছে, যে এক্সৰ মানটো উলিয়াওক, আৰু নিউ এভাৰেজটো উলিয়াব দিছে। অল্ড এভাৰেজটো যদি সুধিলে হয় আমাৰ কিমান হৈ গ'ল? 81 বুলি আমি ক'লোঁ হয়, কিন্তু যিহেতু আমাক নতুন এভাৰেজ, নিউ এভাৰেজটো উলিয়াব দিছে, এইটো 81 - 1, কাৰণ আমি জানো যে এইটো x - 1 হৈ আছে, এইটো আমাৰ নিউ এভাৰেজ হয়, তাৰমানে নিউ এভাৰেজটো 1 ৰান কম হয় বুলি কৈছে কুৱেশ্যনত। চ' এইটোৱে আমাৰ নিউ এভাৰেজ হয়। চ' x - 1 আৰু এক্সৰ মানটো আমি 81 পাইছোঁ, এক্সৰ মানটো আমি 81 পাইছোঁ। চ' 81 - 1 যদি আমি কৰোঁ, অভিয়াছলি আমি 80 পাম। চ' এই বস্তুটোৱে আমাক কুৱেশ্যনত কৈছে। অ'কে, চ' অভিয়াছলি অপশ্যন নম্বৰ A 56 80, অপশ্যন নম্বৰ D 80টোৱে আপোনালোকৰ কাৰেক্ট হৈ যাব। আই হোপ আপোনালোকে কুৱেশ্যনটো নিজেও ট্ৰাই কৰি আছে। চ' যিখিনি কুৱেশ্যন মই ডিছপ্লে কৰিছোঁ, গোটেইখিনি কুৱেশ্যন আমাৰ মিছেলিনিয়াছ টাইপে হয়, এভাৰেজৰ ওপৰত, য'ত আমি বিভিন্ন পদ্ধতি লগাই পেলাই কুৱেশ্যনবিলাক ছল্ভ কৰিব পাৰোঁ। অ'কে, চ' আপোনালোকে মোৰ লগতে ছল্ভ কৰি গৈছে বুলি মই আশা কৰিছোঁ, আৰু এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। অ'কে, চ' নেক্সট এটা আমাৰ আপোনালোকে কুৱেশ্যনটো পঢ়িব, এটা মাৰ্কৰ কুৱেশ্যন হয়। চ' ইয়াতে কুৱেশ্যনটো আপোনালোকে প্ৰথমতে বুজিবলৈ চেষ্টা কৰিব, তাৰপিছত একবাৰ নিজে ট্ৰাই কৰিব, যিহেতু কুৱেশ্যনটো অলপমান দীঘল হয়। চ' কুৱেশ্যনটো চাওক ইয়াতে কি কৈছে, আৰু কেনেকৈ ছল্ভ কৰিম সেই এপ্ৰ'চটো আপোনালোকে এবাৰ চাব। অ'কে, চ' এতিয়ালৈকে আমি কিখিনি ডিছকাছ কৰিছোঁ? আমি যিখিনি ক্ৰিকেটৰ ওপৰত যিখিনি এভাৰেজৰ কুৱেশ্যন আহে মিছেলিনিয়াছ টাইপ, সেইখিনি ডিছকাছ কৰিছোঁ, আৰু প্ৰথম কুৱেশ্যন যিটো আহিছিল এইটো আৰ্টিকেলৰ ওপৰত আহিছিল। অ'কে, চ' আৰ্টিকেলৰ ওপৰত যেনেকৈ এভাৰেজৰ আহে কুৱেশ্যনটো, সেইটো আমি ডিছকাছ কৰিছোঁ। অ'কে, চ' এইটো চাওক, এই কুৱেশ্যনটো ইম্পৰ্টেণ্টে হয়, আহি যোৱা কুৱেশ্যন হয়। ইয়াতে কি বুলি কৈছে একবাৰ পঢ়িব নিজে।
So the average marks obtained by A in 16 tests, 16টা টেষ্ট, তাৰমানে 16টা পৰীক্ষাত এভাৰেজ মাৰ্ক A কিমান পাইছে 26. ওকে, এই ষ্টেটমেণ্টটো দেখাৰ লগে লগে কুৱেশ্যনটো যিহেতু দীঘল, আপোনালোকে ইয়াৰ পৰা কি কৰিব পাৰিব, আমি এভাৰেজ মাৰ্কছ অবটেইন বাই A in 16টা টেষ্টত এভাৰেজ মাৰ্ক কিমান পাইছে 26. চ' এইটো এৰ ক্ষেত্ৰত যিটো আমাৰ টোটেল অবজাৰভেশ্যন বা টোটেল টেষ্ট কিমান আছে, এন অবজাৰভেশ্যন, আমি এনক কি বুলি কওঁ, অবজাৰভেশ্যন বুলি কওঁ, তাৰমানে টোটেল টেষ্ট বা অবজাৰভেশ্যনছ কিমান আছে ইয়াতে, মই এইটো অবজাৰভেশ্যন বুলিয়ে লিখিলোঁ. ওকে, অবজাৰভেশ্যন বা টেষ্ট তাৰমানে ই কি হয় এনৰ মানটো, আমাৰ এন যিটো হয় এনৰ মানটো. চ' ইয়াতে এনৰ মানটো 16টা টেষ্ট, এনৰ মানটো 16 হৈ আছে, 16টা টেষ্ট. আৰু এভাৰেজটো কিমান বুলি কৈছে, আমাৰ এভাৰেজ মাৰ্কটো আমাক কিমান বুলি কৈছে, এভাৰেজ মাৰ্কটো আমাক 26 বুলি কৈছে, 26 বুলি কৈছে. ওকে, চ' এতিয়া আমি এটা কথা ইয়াৰ পৰা উলিয়াব পাৰিম যে টোটেল মাৰ্কছটো আমি উলিয়াই লওঁ, ইয়াৰ টোটেল মাৰ্কছ ইন 16টা টেষ্ট, ইন 16 টেষ্ট বাই A. চ' A 16টা টেষ্টত কিমান স্ক'ৰ কৰিব সেইখিনি বস্তু আপোনালোকে উলিয়াই লওক. সেইটো কেনেকৈ উলিয়াব, চাম মেথড, n ইনটু এভাৰেজ 16 ইনটু 20, অবভিয়াছলি কিমান হৈ যাব ইয়াৰ পৰা 16 ইনটু 26. তো 16 ইনটু 26 যেতিয়া আমি কৰিম, এইটো আপোনালোকে এনেকৈ কৰি দিয়ক, 16 20 প্লাছ 6 লিখি দিয়ক 26টো. চ' অবভিয়াছলি এইটো 320, 16 টু 32, 320 প্লাছ 16 6 ইজ 96. চ' অবভিয়াছলি কিমান হৈ যাব এইটো 416, 416 মাৰ্ক আমি পাই দেখিছোঁ, 416 মাৰ্ক. তাৰমানে এই যিজন ব্যক্তি A, চ' এৰ টোটেল মাৰ্কটো আমি ইয়াৰ পৰাই উলিয়াই লৈছোঁ. এৰ টোটেল মাৰ্কটো আমি কিমান পাইছোঁ 416. চ' এজ টোটেল মাৰ্কটো আমি কিমান পাইছোঁ 416 পাইছোঁ, 416 পাইছোঁ ইয়াৰ পৰাই. অ'কে, চ' এতিয়া নেক্সট আমাক আপোনালোকে তাৰপিছত বিগিন কৰক. নেক্সট ষ্টেটমেণ্টটো আপোনালোকে কি কৈছে চাওক, দ্য এভাৰেজ মাৰ্কছ অবটেইন বাই B, দুজন ব্যক্তি আছে. চ' অবটেইন বাই B টিল নাও ইজ 24. বিয়ে কিমান স্ক'ৰ কৰিছে টিল নাও এতিয়ালৈকে 24, বাট B হেজ টেকেন অনলি 12 টেষ্ট টিল নাও. তাৰমানে 12টা টেষ্টত B যিজন ব্যক্তি, Bৰ যিটো এভাৰেজ কৈছে সেইটো আমাক 24 বুলি কৈছে. চ' ইয়াৰ পৰা ছেইম থিং আমি কৰিব পাৰোঁ. Bৰ ক্ষেত্ৰত যদি আমি চাওঁ, আপোনালোকে যদি চাম মেথডটো এপ্লাই কৰে, নাম্বাৰ অফ অবজাৰভেশ্যন কিমান হৈ আছে 12টা, 12টা. চ' 12 টেষ্ট, এই 12টা টেষ্টত বিয়ে কিমান এভাৰেজ স্ক'ৰ কৰিছে 24. চ' 24 বুলি লিখক. চ' টোটেলটো কিমান হৈ যাব, টোটেল মাৰ্কটো কিমান হৈ যাব Bৰ ক্ষেত্ৰত, চ' অবভিয়াছলি এইটো 12 ইনটু 24 হৈ যাব, 12 ইনটু 24 হৈ যাব. চ' এতিয়া এই বস্তুটোকে মই কেনেকৈ ভাঙিম, 12 লিখিব, 24 টু 20 প্লাছ 4 বুলি লিখিব. চ' অবভিয়াছলি এইটো 240 আৰু প্লাছ 48, 240 প্লাছ 48 হৈ যাব, 12 4 48. চ' অবভিয়াছলি এইটো 288 মাৰ্কছ, 288 মাৰ্কছ. তো আমাৰ কিমান হৈ যাব, টোটেল হৈ যাব Bৰ টোটেল, কাৰ টোটেল হৈ যাব Bৰ টোটেল. চ' Bৰ টোটেল মাৰ্কছ কিমান হৈ যাব 280. চ' এই যিটো 288 পাইছোঁ, এইটো কিহৰ পাইছোঁ আমি, Bৰ টোটেল মাৰ্ক পাইছোঁ. আৰু কিমানকেইটা টেষ্টৰ কাৰণে পাইছোঁ আমি 12টা, 12টা টেষ্টৰ কাৰণে আমি পাইছোঁ. অ'কে, কিন্তু এৰ কাৰণে আমি নাম্বাৰটো চাব, এৰ যিটো নাম্বাৰ আছিল এইটো হ'ল 16, 16টা টেষ্ট. Bৰ যিটো নাম্বাৰ হয় এইটো আমাৰ 12টা, 12টা টেষ্ট. চ' এই বস্তুটোখিনিলৈকে এইখিনিলৈকে আপোনালোকে উলিয়াই ল'ব. অ'কে, চ' নেক্সট আমি যদি চাওঁ, ইয়াতে কুৱেশ্যনটোত কৈছে হাউ মাছ এভাৰেজ মাৰ্ক হেজ টু বি অবটেইন বাই B. বিয়ে আৰু কিমান মাৰ্ক বেছি স্ক'ৰ কৰিব লাগিব যাতে ইকুৱেলাইজ দ্য পাৰফৰ্মেঞ্চ অফ A ইন দ্য ৰেষ্ট টেষ্ট. বাকীখিনি টেষ্টত এৰ যিটো পাৰফৰ্মেঞ্চ হয়, তাৰমানে A 416 মাৰ্ক স্ক'ৰ কৰিছে, এই 416 মাৰ্ক স্ক'ৰ কৰিবলৈ বাকীখিনি টেষ্ট মানে কি বুলি কৈছে, ৰেষ্ট টেষ্ট. চ' অলৰেডি বিয়ে 12টা টেষ্টহে দিছে, তাৰমানে Aটো 16টা দিছিলে, তাৰমানে Bৰ কাৰণে কি হৈ আছে আৰু 4টা টেষ্ট দিব পাৰিব. এই 4টা টেষ্টত বিয়ে কিমান স্ক'ৰ কৰিব লাগিব যাতে Bৰ যিটো স্ক'ৰ হয় এৰ টোটেল স্ক'ৰৰ লগত ইকুৱেল হৈ যায়, সেইটো বস্তু সুধিছে. তো অবভিয়াছলি আমি এৰ টোটেল মাৰ্কটো কিমান পালোঁ, এৰ টোটেল মাৰ্কটো আমি পাইছোঁ 416. এইটো কিহত পাইছোঁ 16টা টেষ্টত পাইছোঁ, ঠিক আছে. আৰু Bৰ যিটো টোটেল মাৰ্ক পাইছোঁ, Bৰ যিটো টোটেল মাৰ্ক আমি পাইছোঁ, এইটো আমি পাইছোঁ 288. এইটো হৈছে 12টা, 12 টেষ্টত. চ' এতিয়া যদি এই 288টো মই 416ৰ লগত ইকুৱেল কৰিব লাগে, আৰু মোৰ হাতত আছে কিমান টেষ্ট, মই 12টাহে দিছোঁ, 4টা টেষ্ট আছে. তো ডিফাৰেঞ্চটো চাই লওক. আমি যদি চাওঁ 416 মাইনাছ 288 যদি আমি কৰোঁ, চ' অবভিয়াছলি এইটো 8 হৈ যাব, আৰু এইফালে এইটো 2 হৈ যাব,
আৰু ইফালে এইটো 1 তাৰমানে 128 128 128 আৰু বেছি লাগিব তাৰমানে বিএ কি কৰিব বিএ চাৰিটা টেষ্টত মাৰ্ক কিমান স্ক'ৰ কৰিব লাগিব 128 মাৰ্কছ আৰু স্ক'ৰ কৰিব লাগিব চ' বিএ যদি চাৰিটা টেষ্টত 128 মাৰ্কছ স্ক'ৰ কৰিব লাগে চ' এটা টেষ্টত কিমানকৈ কৰিব লাগিব আমাক সেইটোৱে সুধিছে এটা টেষ্টত কিমানকৈ কৰিব লাগিব So how much average mark has to be obtained by B to equalize the performance of A in the race test? সেইটো সুধিছে so obviously চাৰিটা টেষ্টত যদি 128 মাৰ্ক কৰিব লাগে so B এ কিমানকৈ স্ক'ৰ কৰিব লাগিব এতিয়া B's average to be maintained B'ৰ এভাৰেজটো কিমান হৈ যাব লাগিব 128 to এইটো চাৰিটা টেষ্টত কৰিব লাগে তাৰমানে 32 মাৰ্কছকে চাৰিখন টেষ্টত উঠাব লাগিব এখন টেষ্টত so চাৰিটা টেষ্ট আছে এখন টেষ্টত 32 32 মাৰ্ককে প্ৰথম টেষ্টখনত 32 ফাৰ্ষ্ট টেষ্ট 32 ছেকেণ্ডত 32 থাৰ্ড টেষ্টখনত 32 আৰু ফ'ৰ্থ টেষ্টখনতো বিয়ে 32 মাৰ্কছ স্ক'ৰ কৰিব লাগিব চ' এই 32টা যদি আমি গোটেইকেইটা প্লাছ কৰি দিওঁ 128 হ'ব অলৰেডি বিয়ে 288 মাৰ্কছ অবটেইন কৰি থৈ দিছে চ' 416ৰ লগত যদি আমি ইকুৱেল কৰিব লাগে তে অবভিয়াছলি 288 আৰু 128 288 আৰু 128 সেইটোৱে হৈ যাব আমাৰ 416 চ' 128কে যদি চাৰিখন টেষ্টত উঠাব লাগে বিৰ এভাৰেজটো এখন টেষ্টত কিমান থাকিব লাগিব অবভিয়াছলি 32 থাকিব লাগিব সেইটো কথাই আমাক কুৱেশ্যনত সুধিছে চ' অবভিয়াছলি আমাৰ ইয়াতে কাৰেক্ট আনচাৰ যিটো হ'ব সেইটো আমাৰ 32 হৈ যাব অ'কে 32 মাৰ্কছ উইল বি আৱাৰ কাৰেক্ট আনচাৰ এইটোৱে আমাৰ কাৰেক্ট আনচাৰ হৈ যাব চ' আহে বুজি পাইছে কুৱেশ্যনটো জাষ্ট বেটছমেন যিটো আমাৰ ক্ৰিকেটৰ স্ক'ৰ আছিলে ক্ৰিকেটৰ স্ক'ৰৰ মাৰ্ক এভাৰেজৰ যিটো চাম আছিলে সেইটোৰ লগত একেই হয় ইয়াতে খালি আমাৰ মাৰ্ক হিচাপে বস্তুটো আহিছে অ'কে চ' 32 অপশ্যন নম্বৰ বি 32 উইল বি ইয়ৰ কাৰেক্ট আনচাৰ অ'কে চ' এনেকুৱা টাইপৰ কুৱেশ্যনবিলাক মিছিলিনিয়াছ টাইপ বুলি কওঁ য'ত আমাৰ দুজন ব্যক্তি বা তিনিজন ব্যক্তি থাকে তো তাতে আমি এনেকুৱা কুৱেশ্যন দেখিবলৈ পোৱা যায় চ' কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয় আপোনালোকে বুজি পাইছে নিশ্চয় চ' আমি নেক্সট কুৱেশ্যনলৈ এতিয়া আগবাঢ়ি যাম চ' এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো ইনকাম এণ্ড এক্সপেন্সৰ ওপৰত আহিছে কুৱেশ্যনটো আমি ডিফাৰেণ্ট টাইপৰ মিছিলিনিয়াছ আনিছোঁ আজি য'ত আমাৰ এভাৰেজৰ কুৱেশ্যন যেনেকুৱা টাইপত আহিব পাৰে চ' সেনেকুৱা টাইপৰ মিছিলিনিয়াছ কুৱেশ্যন আমি লৈ আহিছোঁ চ' এবাৰ পঢ়িব কুৱেশ্যনটো ইয়াতে কি বুলি কৈছে দ্য মান্থলি এভাৰেজ এক্সপেণ্ডিচাৰ অফ এ ফেমিলি ফৰ দি ফাৰ্ষ্ট 5 মান্থছ প্ৰথম 5টা মাহৰ কাৰণে যিটো এভাৰেজ এক্সপেণ্ডিচাৰ হয় সেইটো কিমান বুলি কৈছে 2580 2580 বুলি কৈছে এণ্ড ফৰ দ্য নেক্সট 7 মান্থছ তাৰমানে ফাৰ্ষ্ট 5 মান্থছৰ কাৰণে এভাৰেজটো ইমান আৰু নেক্সট 7 মান্থছৰ কাৰণে যিটো এভাৰেজ কৈছে সেইটো 3050 3050 বুলি কৈছে যদি ইফ দ্য ফেমিলি ছেভছ 2470 টকা 2470 ৰুপিজ ডিউৰিং দ্য হোল ইয়েৰ গোটেই বছৰটোৰ কাৰণে ফাইন দ্য এভাৰেজ মান্থলি চেলেৰী অফ দি ফেমিলি ডিউৰিং দ্য ইয়েৰ ফেমিলিটোৰ এভাৰেজ মান্থলি চেলেৰীটো বিচাৰিছে ইয়াতে কি কি দিছে কুৱেশ্যনটোত একবাৰ মন কৰিব আমাৰ যিটো এক্সপেন্স হয় প্ৰথম 5টা মাহ তাৰপিছত নেক্সট 7টা মাহৰ যিটো এক্সপেন্স হয় সেয়া এভাৰেজটো দি দিছে আৰু ছেভিংছটো আমাৰ বছৰত গোটেই বছৰটোত কিমান ছেভ কৰিলে সেইটো বস্তু দি দিছে চ' ইয়াতে এটা কাম কৰিব পাৰিব আপুনি ফাৰ্ষ্ট 5 মান্থছৰ কাৰণে যিটো টোটেল এক্সপেন্স হৈছে সেইটো উলিয়াই লওক টোটেল এক্সপেন্স ফাৰ্ষ্ট 5 মান্থছত কিমান হৈ আছে চ' অবভিয়াছলি যদি এভাৰেজটো 2580 তো টোটেলটো কিমান হৈ যাব 2580 ইনটু 5 এইটো যদি কৰোঁ আমি চাওক এইটো 0 8540 04 বেলেঞ্চ 5525 29 2 বেলেঞ্চ 5 to 10 11 854 29 অ'কে 1290 12900 টকা অ'কে এইখিনি যদি মই কৰোঁ কেলকুলেশ্যন এইটো হৈ যাব 12900 1290 500 40 অ'কে ওৱান মোৰ 0 ৰুপিজ 12,900 চ' এইটো হয় টোটেল আমাৰ এক্সপেন্সটো প্ৰথম 5টা মাহ ঠিক আছে যিহেতু এভাৰেজটো আমাক দিছে চাম মেথড ডাইৰেক্ট চাম মেথড লওঁ চ' আকৌ নেক্সট 5 মান্থ নেক্সট 7 মান্থছ নেক্সট 7 মান্থছৰ কাৰণে যিটো টোটেল এক্সপেন্স হ'ব সেইটো উলিয়াই লওক
টোটেল এক্সপেন্সটো কিমান হৈ যাব নেক্সট 7 মান্থছৰ কাৰণে সেইটো আমি উলিয়াই ল'ম সো অবভিয়াছলি নেক্সট 7 মান্থছৰ কাৰণে 3050 টো এভাৰেজ হৈছে সো অবভিয়াছলি এটো কি কৰিম মই 3050 ইনটু 7 সো অবভিয়াছলি এটো কিমান টকা হৈ যাব rupees 07535 আৰু এটো 21 সো 23350 টকা 21350 ওকে 21350 এটো হৈ যাব সো এতিয়া 21350 আৰু ইফালে আমি কিমান পাইছো 12900 21350 আৰু ইফালে পাইছো ইমানখিনি সো এখিনি আমাৰ কিমান হৈ যাব প্ৰথম 5টা মাহত যেটো টোটাল পাইছো এক্সপেন্সৰ হেতু 12900 নেক্সট 7টা মাহত যেটো এক্সপেন্স হৈছে হেতু 23350 পাইছো সো আপোনালোকে যদি মন কৰে আমি টোটাল এক্সপেন্সটো ইয়াৰ পৰা উলিয়াই লও ইন 1 ইয়াৰ ইয়াতে 7 মান্থস ইয়াতে 5 মান্থস সো টোটাল এক্সপেন্স in 1 year total expense in 1 year এটা বছৰৰ টোটাল এক্সপেন্সটো কিমান হৈ যাব দুইটা আপোনালোকে যোগ কৰি দিও সো অবভিয়াছলি ইয়াতে যদি আমি প্লাস কৰো এটো হৈ যাব 50 ইফালে থাকিব আৰু ইফালে 9 12 2 1 2 3 4 আৰু ইফালে হৈ গল 3 এটো হৈ গল আমাৰ টোটাল এক্সপেন্স 34250 সো এখিনি হৈ গল আমাৰ টোটাল এক্সপেন্স ইন 1 ইয়াৰ এবছৰ যেটো টোটাল এক্সপেন্স আচ্ছা এটো কথা কৈছে এখিনি আমি পাই গলো নেক্সট কোৱেশ্চনটোত কৈছে ইফ দা ফ্যামিলি সেভস 2470 ফৰ 1 ইয়াৰ সেভিংস ইন 1 ইয়াৰ কিমান হৈ আছে হেতু যদি দিয়া আছে কোৱেশ্চনত সেভিংস ইন 1 ইয়াৰ সেভিংস ইন 1 ইয়াৰ এটা বছৰ সেভিংস কিমান কৰিলে অবভিয়াছলি এটো 2470 কৰিছে 2470 কৰিছে আৰু যেটো এক্সপেন্স হৈ আছে হেতু আমাৰ অলৰেডি আমি 34250 পাই থৈ দিছো এতিয়া এটা কথা মন কৰিব যেটো আমাৰ টোটাল স্যালাৰি হয় যেটো আমাৰ স্যালাৰি হয় হেতু আমি কেনেকৈ উলিয়া আমাৰ যিমানখিনি টোটাল এক্সপেন্স থাকে এখিনি আমি কাৰ লগত যোগ কৰি দিও আমাৰ যিমানখিনি সেভিংস হয় তাৰ লগত যোগ কৰি দিলে আমাৰ যেটো টোটাল স্যালাৰি হ'ব মান্থত হেতু আমাৰ ওলাই যায় তো হেতু কামে আমি কৰিম সো ইয়াতে যেহেতু এক বছৰৰ কথা কৈছে সো ইয়াৰলি স্যালাৰিটোৱে আমি উলিয়াই লম সো ইয়াৰলি স্যালাৰি টোটাল salary of the family in 1 year so এটা বছৰৰ টোটাল স্যালাৰিটো কিমান হৈ যাব এটো যদি আমি উলিয়াও কিমান লাভ সো এটো হৈ যাব আমাৰ 34250 প্লাস ইয়াতে কিমান হৈ যাব 2470 2470 সো এখিনি আপোনালোকে দুইটা প্লাস কৰি দিও সো টোটাল সেভিংস টোটাল স্যালাৰিটো আমি পাই যাম সো অবভিয়াছলি এটো যদি আমি প্লাস কৰি দিও আপোনালোকে চাওক 34250 এটো আমি প্লাস কৰি দিব লাগিব 2470 লগত সো অবভিয়াছলি এটো হৈ যাব 12 এটো 7 এটো 6 36720 তাৰ মানে 36720 এটো হৈ গল আমাৰ টোটাল স্যালাৰি in 1 year এবছৰ টোটাল স্যালাৰিটো আমি পাই গলো সো কোৱেশ্চনত এবাৰ মন কৰিব কোৱেশ্চনত কি উলিয়াব দিছে হেতু একবাৰ মন কৰিব সো কোৱেশ্চনটো আমি যদি চাও কোৱেশ্চনত আমাক কৈছে ফাইন্ড দি এভাৰেজ মান্থলি স্যালাৰি অফ দি ফ্যামিলি আমাক এভাৰেজটো সুধিছে আমাক টোটালটো সুধা নাই সো অবভিয়াছলি যেহেতু আমাক এভাৰেজ স্যালাৰিটো সুধিছে টোটালটো আমি কিমান পাই আছো ইমানখিনি সো এভাৰেজটো কিমান হ'ব এভাৰেজ স্যালাৰি অবভিয়াছলি আমি 12 এৰে ভাগ দিব লাগিব কাৰণ আমাৰ 1 ইয়াৰত 12 মান্থস থাকে সো অবভিয়াছলি 36720 ইয়াক আমি 12 এৰে ডিভাইড কৰিম এতিয়া যদি আপোনালোকে মন কৰে 12 336 অলৰেডি 3 হৈ আছে আৰু এফালে এটা 0 হৈ যাব আৰু 12 6 যা 72 তাৰ মানে 3060 এটো হৈ যাব মান্থলি স্যালাৰি এভাৰেজ মানে কি এটো মান্থলি স্যালাৰি হৈ যাব মান্থলি স্যালাৰি বুলিও ক'ব পাৰে কোৱেশ্চনত আপোনালোকে মান্থলি স্যালাৰি বুলি ক'লে মান্থলি স্যালাৰি বুলি ক'ব পাৰিব এভাৰেজটোকে আমি মান্থলি স্যালাৰি বুলি কম ওকে তাৰ মানে 3060 এটো হবার মান্থলি স্যালাৰি হ'ব লাগিব ওকে সো হে বস্তুটো আমাক কোৱেশ্চনত কৈছে এতিয়া আপোনালোকে যদি মিলাও বিচাৰিছে অংকটো আপোনালোকে ইয়াৰ পৰা মিলাব পাৰিব আমাক ফাৰ্স্ট 7 মান্থস আৰু এটো টোটাল যেটো স্যালাৰি পাইছো 3060 সো অবভিয়াছলি আমাৰ আনসাৰটো কিমান হৈ যাব 3060 এটো হৈ যাব মান্থলি স্যালাৰিটো ওকে সো কোৱেশ্চনটো আমাৰ যেতিয়া আহিব এনেকুৱা টাইপৰ কোৱেশ্চন হয়তো আমাৰ এক্সপেন্স লৈ পেলাই আহিব বা ক্ৰিকেট বেছৰ ওপৰতে আমাৰ এভাৰেজৰ কোৱেশ্চন আমি আহিবলৈ পোৱা দেখা যাব
চ' আই হেভ কুৱেশ্যনটো বুজি পাইছে আপোনালোকে চ' নিজে একবাৰ ট্ৰাই কৰিব কুৱেশ্যনটো আপোনালোকে 3060 পাইছে নাই একবাৰ জনাব চ' আজি আমি ক্লাছটো ইমানখিনিতে শেষ কৰিম যিহেতু এইটো শ্বৰ্ট ছেশ্যন আছিলে চ' আজি আমি বিভিন্ন টাইপৰ মিছিলিনিয়াছ কেনেকুৱা টাইপৰ কুৱেশ্যন আহিব পাৰে এই ছেশ্যনটোত এভাৰেজৰ পৰা সেইখিনি বস্তু আপোনালোকৰ আগত আমি ডিছকাছ কৰিছোঁ আপোনালোকৰ কিবা যদি ডাউট আৰু কুৱেৰি আছে আপোনালোকে আমাৰ যিটো বেংকিং চেনেল আছে অভিত শিক্ষাৰ তাতে গৈ পেলাই আপোনালোকে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰিব অ'কে চ' নেক্সট ক্লাছত আমাৰ যিবিলাক ক্লাছেছ অলৰেডি গৈ আছে বেংকিঙৰ যিসকলে বেংকিঙৰ ক্লাছেছ চাই আছে তেওঁলোকে অবভিয়াছলি নিশ্চয় বুজি পাইছে যে এভাৰেজটো আমি কেনেকৈ কনচেপ্টবিলাক ডিছকাছ কৰিলোঁ ফাৰ্ষ্ট ক্লাছত ছেকেণ্ড ক্লাছত আমি বিভিন্ন টাইপছবিলাক ডিছকাছ কৰিলোঁ আৰু এইটো 3 নম্বৰ ক্লাছ আছিলে য'ত আমি মিছিলিনিয়াছ প্ৰব্লেম কেইটামান আমি ডিছকাছ কৰিছোঁ চ' আপোনালোকে প্ৰিপেয়াৰ কৰি থাকিব চ' নেক্সট ক্লাছত আকৌ এটা বেলেগ টপিক লৈ পেলাই আপোনালোকক লগ পাম চ' তেতিয়ালৈকে থেংক ইউ টু অল আমি আজিৰ ছেশ্যনটো ইমানতে শেষ কৰিছোঁ অ'কে চ' নেক্সট ক্লাছত আমি বেলেগ এটা টপিক লৈ পেলাই আমি আকৌ লগ পাম অ'কে